আপোনালোকে বাৰু জানেনে আপোনালোকে সচৰাচৰ দেখি থকা এলোভেৰাজোপাৰ কিমান ঔষধি গুণ থাকিব পাৰে? তেনেহ'লে চাওঁ আহকচোন। ইয়াত কেইবাটাও ভিটামিন আছে, যেনে ভিটামিন এ, B1, B2, B3, B6, B12, চি, ই, ফলিক এচিড, জিংক, কেলছিয়াম, ছোডিয়াম ইত্যাদি। আপোনালোকৰ যিকোনো কটা চিঙা, ঘাঁহ আদিত লগালে সোনকালেই আৰাম পাব, আৰু লগতে ই আপোনালোকৰ এণ্টিমাইক্ৰবিয়েলৰো কাম কৰিব। ইয়াত থকা মনোচেকাৰাইড আৰু পলিচেকাৰাইডছবিলাকে আমাৰ শৰীৰৰ হোৱাইট ব্লাড চেলছবিলাকক শক্তিশালী কৰি তোলে, যাতে যিকোনো বেক্টেৰিয়া, ভাইৰাছৰ পৰা হোৱা বেমাৰ প্ৰতিৰোধ কৰিব পাৰে। ইয়াত থকা এণ্টি অক্সিডেণ্টবিলাকে আমাৰ শৰীৰৰ ইমিউন ছিষ্টেমটোক শক্তিশালী কৰি তোলে। আপোনালোকৰ যদি ছানবাৰ্ণ হয়, তেনেহ'লে অলপমান এলোভেৰা জেল লগাই 10 মিনিটমান ৰাখিব, নিশ্চয় সকাহ পাব। বন্ধুসকল, আপোনালোকে যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটোত আহিছে, তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। আমি এনেদৰে আপোনালোকৰ বাবে কাম কৰি যাবলৈ উৎসাহ পাম। এলোভেৰাত থকা এনজাইমবিলাকে আমাৰ ডাইজেশ্যনতো সহায় কৰে। যিসকল লোকৰ আৰ্থাইটিছ বা সাধাৰণ জইণ্ট ইনফ্লামেশ্যন আছে, তেওঁলোকে ইয়াৰ জেল বিষ হোৱা জেগাখিনিত ঘঁহিলে বহুত আৰাম পাব আৰু ইনফ্লামেশ্যনো কমিব। এলোভেৰা জেল দিনত দুবাৰকৈ ঘঁহিলে পিম্পলৰ সমস্যাৰ পৰা সমাধান পোৱাৰ লগতে আপোনাৰ স্কিনো হেল্ডি হৈ থাকিব। এলোভেৰা আপোনাৰ চুলিৰ কাৰণেও বহুত উপকাৰী। ই চুলি বাঢ়িবলৈ সহায় কৰাৰ লগতে ডেণ্ড্ৰফ আৰু ইচিনেছ কম কৰে আৰু আপোনাৰ চুলিৰ pHও বেলেঞ্চ কৰে। 2টা এলোভেৰাৰ পাতৰ জেল লৈ আধা নেমুৰ ৰসৰ লগত মিহলাই চুলিত লগালে কণ্ডিশ্যনাৰৰ কাম কৰে আৰু চুলি শ্বাইনি কৰি তোলে। ই আপোনালোকৰ ব্লাড চুগাৰ লেভেল মেইনটেইন কৰাৰ লগতে কলেষ্টেৰলো কম কৰে। যদি ভিডিঅ'টো ভাল লাগিলে, তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।